নমস্কাৰ জব ইন আসামৰ অন্য এটা ইনফৰ্মেটিভ ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। মনিকল, মই দুদিন আগতে ONGCৰ এটা ৰিক্ৰুটমেণ্ট নটিফিকেশ্যনৰ ওপৰত ভিডিঅ' বনাইছিলোঁ। তাতে মোক বহুকেইজন বন্ধু বান্ধৱীয়ে কমেণ্ট কৰিছে যে সেই পদসমূহৰ আবেদনৰ কাৰণে কি কি ডকুমেণ্ট লাগে তাৰ ওপৰত আপোনালোকক জনাই দিব লাগে। চ' আজি ভিডিঅ'টোতে মই আপোনালোকক গোটেইখিনি ডিটেইলছ জনাই দিম কি কি আপোনালোকৰ ডকুমেণ্ট প্ৰয়োজন হ'ব আৰু কেনেকৈ আপোনালোকে আবেদন কৰিব লাগিব। গতিকে যদি আপোনালোকে ভাবি আছে এই পদসমূহৰ কাৰণে আবেদন কৰিম বুলি, এই ভিডিঅ'টো আপোনালোকৰ কাৰণে খুব এটা ইম্পৰ্টেণ্ট ভিডিঅ' হয়। ভিডিঅ'টো শেষলৈকে চাব, কিন্তু তাৰ আগতে যদি আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰে, অসমৰ লগতে ভাৰতৰ সকলোবিলাক জব ইনফৰ্মেশ্যন পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। নন্দিকল, ONGCৰ ফালৰ পৰা 2500টা এপ্ৰেণ্টাইজ পদৰ কাৰণে ভেকেঞ্চি ওলাইছে। এইটো অল ইণ্ডিয়াৰ ভেকেঞ্চি হয়, অসমৰ কাৰণে ইমানখিনি পদ নাই। অসমৰ কাৰণে মাত্ৰ 593টা পোষ্ট আছে। গতিকে যদি আপোনালোকে আবেদন কৰিব বিচাৰে, পাৰিব আবেদন কৰিব। এইটো ভেকেঞ্চিৰ বিষয়ে মই দুদিন আগতে আপোনালোকক ভিডিঅ' বনাই জনাইছিলোঁ। তাতে মোক বহুকেইজন বন্ধু বান্ধৱীয়ে কমেণ্ট কৰিছে যে এই পদসমূহৰ কাৰণে আবেদন কৰিবলৈ কি কি ডকুমেণ্ট লাগে তাৰ ওপৰত এটা ভিডিঅ' বনাই দিব লাগে। চ' আজিৰ ভিডিঅ'টোতে মই আপোনালোকক জনাই দিম। লগতে মোক কেইজনমান বন্ধু বান্ধৱীয়ে কমেণ্ট কৰিছিল যে এই পদকেইটাৰ কাৰণে ফিমেল কেণ্ডিডেটসকলে আবেদন কৰিব পাৰিবনে নোৱাৰে। চ' ইয়াতে মেল ফিমেল বুলি কোনো ধৰণৰ কথা নাই। যিসকল কেণ্ডিডেটৰ অৰ্হতা মিলে তেওঁলোকে আবেদন কৰিব পাৰিব। আবেদন কৰাৰ অন্তিম তাৰিখটো হৈছে 20 ছেপ্টেম্বৰ। গতিকে তাৰ আগতে আপোনালোকে অনলাইন যোগেৰে আবেদন কৰিব লাগিব। ভেকেঞ্চিটোৰ আণ্ডাৰত অসমৰ মুঠতে 4টা লোকেশ্যনত ভেকেঞ্চি আছে। যোৰহাটত আছে 132টা, শিলচৰত আছে 71টা, নাজিৰা আৰু শিৱসাগৰ মিলি 390টা পদ আছে আৰু টোটেল ভেকেঞ্চি আছে 593টা। যদিও এই 4টা লোকেশ্যনতহে পদ আছে, অল আসামৰ পৰা মেল ফিমেল সকলো কেণ্ডিডেটে আবেদন কৰিব পাৰিব। মই ইয়াৰ আগৰ ভিডিঅ'টোত আপোনালোকক জনাইছিলোঁ যে যদি আপোনালোকে আবেদন কৰাৰ ক্ষেত্ৰত আমাক কণ্টেক্ট কৰিব বিচাৰে, ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে হোৱাটছআপৰ নাম্বাৰ দিয়া হৈ আছে, আপোনালোকে কণ্টেক্ট কৰিব পাৰে। বহুকেইজন বন্ধু বান্ধৱীয়ে কমেণ্ট কৰিছে, ইতিমধ্যে 40জনমান বন্ধু বান্ধৱীয়ে আমাৰ দ্বাৰা আবেদনটো কৰাই লৈছে। গতিকে যদি আপোনালোকেও বিচাৰে আবেদনটো কৰাবৰ কাৰণে, তেনেহ'লে কণ্টেক্ট কৰিব। এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনতো আমাৰ হোৱাটছআপৰ গ্ৰুপৰ লিংকটো দিয়া হৈ আছে, তাতে আপোনালোকে জইন হৈ তাৰ দ্বাৰা আপোনালোকে আমাক কণ্টেক্ট কৰিব পাৰিব। এতিয়া আহিছোঁ এই পদকেইটাৰ কাৰণে আবেদন কৰিবলৈ আপোনালোকৰ কি কি ডকুমেণ্ট প্ৰয়োজন হ'ব। চ' ইয়াতে 4খন মেইনলি ডকুমেণ্ট প্ৰয়োজন হয়। আপোনালোকৰ চাৰ্টিফিকেটখন প্ৰয়োজন হ'ব হায়েষ্ট কোৱালিফিকেশ্যনৰ, লগতে আপোনালোকৰ প্ৰয়োজন হ'ব পেন কাৰ্ডখন, আধাৰ কাৰ্ডখন আৰু আপোনালোকৰ বেংক একাউণ্টৰ ডিটেইলছখিনি প্ৰয়োজন হ'ব, আপোনালোকৰ ছিগনেচাৰটো প্ৰয়োজন হ'ব। এইখিনি ডকুমেণ্ট হ'লে আপোনালোকে এই পদকেইটাৰ কাৰণে আবেদন কৰিব পাৰিব। কিন্তু ইমেইল আইডি আৰু মোবাইল নাম্বাৰটো মেণ্ডেটৰী হয়, কাৰণ ইমেইল আইডিলৈ এটা এক্টিভেশ্যন লিংক আহে, সেইটোত লিংকত ক্লিক কৰাৰ পাছতহে আপোনালোকৰ একাউণ্টটোত বাকীখিনি কাম কৰিব পৰা যায়। গতিকে আপোনালোকৰ ইমেইল আইডিটো নতুন হ'ব লাগিব, য'ত আপোনালোকৰ OTP বা আন ধৰণৰ মেইলবিলাকো আহে। গতিকে আপোনালোকে সেইখিনি চাই ল'ব, তাৰপাছত আপোনালোকে আবেদন কৰিব বিচাৰিলে পাৰিব আবেদন কৰিব। আৰু মোক বহুকেইজন বন্ধু বান্ধৱীয়ে কৈ আছিলে যে এপ্লাই কৰাৰ ভিডিঅ'টো লাগে। মই ভিডিঅ'টো নিদিয়াৰ কাৰণটো হৈছে এই পদকেইটাৰ কাৰণে আবেদন কৰাৰ প্ৰক্ৰিয়াটো ইজি নহয়। যদিও মই আপোনালোকক ভিডিঅ' বনাই দেখুৱাই দিওঁ, তথাপিও আপোনালোকৰ খেলিমেলি লাগিবই। বহুতৰে তেনেকুৱা খেলিমেলি পাইছোঁ, মোক আবেদন কৰিবলৈ দিয়াও। গতিকে মই তেওঁলোকক মই জানো কাৰণে আবেদনটো কৰি দিলোঁ, কিন্তু আপোনালোকে যিহেতু নতুনকৈ কৰিব, গতিকে আপোনালোকৰ বহুখিনি খেলিমেলি লাগিব। গতিকে যদি আপোনালোকে ভাবি আছে নিজে আবেদন কৰিম বুলি, তেনেহ'লে নকৰিব, নেট কেফত গৈ কৰিব পাৰে, নহ'লে বা আমাকো কণ্টেক্ট কৰিব পাৰে, আমি আপোনালোকক আবেদনটো কৰি দিয়াত সহায় কৰিব পাৰিম। চ' এইখিনিয়ে ডিটেইলছখিনি আছিলে। লগতে মই আপোনালোকক 3টা স্ক্ৰীণশ্বট শ্বেয়াৰ কৰিছোঁ, তাতো বহুখিনি কথা আছে আপোনালোকক দেখাইছোঁ। প্ৰথমখন স্ক্ৰীণশ্বট হৈছে এইখন, ইয়াতে আপোনালোকে চাব পাৰে, প্ৰায় 6টা ষ্টেপ আছে আপোনালোকে। এই 6টা ষ্টেপ কমপ্লিট কৰাৰ পাছতহে আপোনালোকৰ যিখন এপ্লিকেশ্যন ফৰ্ম সেইখন ছাকচেছফুল্লি ছাবমিটেড হ'ব। দ্বিতীয়খন স্ক্ৰীণশ্বট হৈছে এইখন, ইয়াতে আপোনালোকে চাব পাৰে। প্ৰথমতে KYC কমপ্লিট কৰিব লাগিব, তাৰপাছত আছে আপোনালোকৰ বেংক ডিটেইলছ, কেণ্ডিডেট কোৱালিফিকেশ্যন, ফাদাৰ্ছ নেম, মাদাৰ্ছ নেম, কেটেগৰী আৰু ছিগনেচাৰ ইমেজ। ইয়াতে আপোনালোকে চাব পাৰে, বহুকেইটা অপশ্যন আছে, ইয়াতে আপোনালোকে কমপ্লিট কৰিব লাগিব। কৰি লোৱাৰ পাছতহে আপোনালোকৰ যিখন এপ্লিকেশ্যন ফৰ্ম সেইখন ছাবমিট হ'ব। ইয়াতে মেইনলি কনফিউজন লাগে যিটো মাদাৰ্ছ নেম বুলি আছে, তাতে ইয়াতে বহুখিনি ডিটেইলছ আপোনালোকৰ ভৰাব লাগে, লগতে আধাৰ কাৰ্ড আৰু ভোটাৰ আইডিয়ে হওক বা বাকীখিনি ডিটেইলছ আপোনালোকৰ আপলোড কৰিব লগা হয়। গতিকে ইয়াতে বহুতৰ খেলিমেলি লাগিছে মই পাইছোঁ আবেদন কৰাৰ ক্ষেত্ৰতে। গতিকে যদি আপোনালোকে ভাবি আছে আবেদন কৰিম বুলি, নিজেই কৰিম বুলি, তেনেহ'লে ভালকৈ আপোনালোকে জানি লৈহে এই পদকেইটাৰ কাৰণে আবেদন কৰিব, নহ'লে আপোনালোকৰ খেলিমেলি হ'ব আৰু শেষত গৈ আপোনালোকৰ ছাবমিট নহ'ব। গতিকে যদি আপোনালোকে বিচাৰে নেট কেপত গৈ কৰিব, নহ'লে বা আমাকো কণ্টেক্ট কৰিব পাৰে, মই বাৰে বাৰে সেই কথাটো কৈ আছোঁ যাতে আপোনালোকৰ এপ্লাইটো ৰখি নাযায়। চ' এইখিনি ডিটেইলছখিনি আছিলে, মোক বহুতেই কমেণ্ট কৰি আছিলে কি কি ডকুমেণ্ট লাগিব সেই বিষয়ত। গতিকে মই আপোনালোকক জনাই দিলোঁ ভিডিঅ'টো বনাই। যদি আপোনালোকৰ ভিডিঅ'টো অলপ হ'লেও ভাল লাগিছে, লাইক এটা কৰি দিব, বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব, লগতে যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, অসমৰ লগতে ভাৰতৰ সকলোবিলাক জব ইনফৰ্মেশ্যন পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।